বিশেষভাৱে সক্ষম এজন ছাত্ৰ। হুইলচেয়াৰত বহিয়ে সপোন দেখিছে বিজ্ঞানী হোৱাৰ। ছাত্ৰজনৰ আশা পূৰাব পাৰিবনে অভিভাৱকে? এয়া হৈছে মৰিয়নীৰ বিশেষভাৱে সক্ষম ছাত্ৰ প্ৰিয়পল সন্দিকৈ। বিশেষভাৱে সক্ষম প্ৰিয়পলৰ আছে দুৰ্বাৰ হেঁপাহ বিজ্ঞানী হোৱাৰ। দৃঢ় মনোবলৰ প্ৰিয়পলৰ সন্মুখত কেতিয়াও শাৰীৰিক বাধাগ্ৰস্ততাই স্তব্ধ কৰিব নোৱাৰিলে তেওঁৰ সপোন। 3 বছৰ বয়সতে স্নায়ুজনিত এক জটিল ৰোগত আক্ৰান্ত হৈ প্ৰিয়পলৰ শৰীৰৰ অধিকাংশ অকামিলা হৈ পৰিছিল। কিন্তু প্ৰবল ইচ্ছা শক্তিৰ প্ৰিয়পলে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত মৰিয়নীৰ এডিথ ডগলাছ স্কুলৰ পৰা 93% নম্বৰ লৈ উত্তীৰ্ণ হবলৈ সক্ষম হল। মই নিজৰ ফলাফলত আনন্দিত হৈছো। মই আৰু নম্বৰ পাম বুলি আশা কৰিছিলো, কিন্তু যিহেতু এই পৰিস্থিতিটো এনেকুৱা সেইকাৰণে মই আৰু পাবলৈ নোৱাৰিলো। মই পঢ়া শুনাৰ ক্ষেত্ৰত মা দেউতাই সহায় কৰে, তাৰপিছত মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকল, তাৰপিছত মোৰ যিসকলে টিউচন লৈছিলে, তাৰপিছত মোৰ বন্ধুসকলেও সহায় কৰে। ভাল লাগিছে মোৰ, নতুন মহাবিদ্যালয়লৈ যাম, তাৰপিছত তাত প্ৰফেচাৰসকলক লগ পাম, তাৰপিছত নতুন বন্ধু পাম, আনন্দিত হৈছোঁ। কিন্তু প্ৰিয়পলৰ শিক্ষা জীৱন আগুৱাই নিয়াক লৈ চিন্তিত হৈ পৰিছে হোটেল ব্যৱসায় কৰি পৰিয়াল পোহপাল দিয়া পিতৃ পুলিন সন্দিকৈ। সুখ্যাতিৰে পাছ কৰাৰ বাবে মই আনন্দিত হৈছোঁ। আনন্দিত হৈছোঁ যদিও মই আনফালেদি মোৰ ভয়ো লাগিছে, যিহেতুকে মোৰ ল'ৰাটোৱে তাৰ মনৰ যি আশা, সি ভৱিষ্যতে এজন বিজ্ঞানী হোৱাৰ আশা মনত পুহি ৰাখিছে। গতিকেলৈ এতিয়া মই বৰ্তমান ক'ভিড পৰিস্থিতিৰ বাবে মই ল'ৰাটোক মানে মৰিয়নীতে পঢ়োৱাৰ এটা চিন্তা কৰিছোঁ, যিহেতুকে মৰিয়নী মহাবিদ্যালয়ৰ বিজ্ঞান শাখাতে তাক মানে এডমিশ্যনটো দিয়াৰ চিন্তা কৰিছোঁ। কিন্তু মই নাজানো মৰিয়নী মহাবিদ্যালয়ত শাৰীৰিকভাৱে বিশেষ সক্ষম ল'ৰা ছোৱালীৰ বাবে পৰ্যাপ্ত পৰিমাণৰ যি সা সুবিধা থাকিব লাগে সেই সা সুবিধা আছেনে নাই মই নাজানো। যদিও নাই তেতিয়াহ'লে মই প্ৰিন্সিপাল মহোদয়ক মই এই মানে বাতৰিৰ যোগেদি মই তেখেতক অনুৰোধ জনাব বিচাৰিম যাতে সেই সা সুবিধাবিলাক মৰিয়নী মহাবিদ্যালয়ত যাতে পৰ্যাপ্ত পৰিমাণে এনেধৰণৰ ল'ৰা ছোৱালীৰ বাবে উপলব্ধ হয় তাৰ কাৰণে মই অনুৰোধ জনাম। পুত্ৰৰ ভৱিষ্যতৰ সপোন পূৰণৰ ক্ষেত্ৰত দুখ প্ৰকাশ কৰে পিতৃয়ে। মই সহবিচাৰ মাননীয় মুখ্যমন্ত্ৰীক যে আমাৰ দৰে বিশেষভাৱে সক্ষম যিসকল ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে মহাবিদ্যালয়বোৰত এনেকুৱা বিশেষ সা সুবিধা যাতে কৰি দিয়া যেন সেইটো বাবে অনুৰোধ জনাইছোঁ। আশা কৰোঁ প্ৰবল ইচ্ছা শক্তিৰ প্ৰিয়পলৰ বিজ্ঞানী হোৱাৰ সপোন যাতে পূৰ কৰাত সকলো ধৰণৰ পাবলগীয়া সুবিধা লাভ কৰে ছাত্ৰজনে। মৰিয়নীৰ পৰা জুন দুটাটি টাইম 8